Hey guys, this is Kuku. Welcome back to another vlog. Morning khuti ride planning kori chilo. Kintu jihe borokhun di asile morning time ot alarm bondho kori aku khuti kibo laga hol. So eta duta mon kam ase. First kam logor ta bile bike loi Duke 200 first tate jao. Tar second kam takie bile helmet lobo notun. KYT long koise. To sao jodi KYT pao KYT helmet lobo jam. Aru last video to upload korute mur KTM khonor kotha share korisilu apnalog logot. To tetia bohote comment kori aru Instagram message kori koisil je mur KTM or bike khon luar hopun ase kintu hopun tu puron hobone nai. To tare bikhoy kisman kotha share korim apnalog logot. Chalo motor blogging ot gutekhini kotha koi ase. Hello 1 2 3 1 2 3 mic check. Motor blogging me aap sabko swagat hai. So okay, alright, motor blogging ot ahi golu aru aji apnalog logot share koru kisman kotha. Last video to Duke, Bohute comment kori koisil aru Instagram message kori koisil je mur hopun ase dream ase Duke ekhon luar KTM or bike ekhon luar kintu hopun hopun tu sage puron nohobo etu janomot to he kita comment aru message sai kene mur mon tu olo beya lagi koisil to he karone kisuman kotha share kori isu hopun dream ami je ko hopun ase mur etu luar dream ase mur etu luar ei dream bola bostu tu na bahut danger bostu jetia pura hoi jay bahut khub hoy jetia pura no hoy na monot bahut oshanti choli thake he karone ei dream bilak khodai সৰু কৰি যাব লাগে সৰু সৰুৰ পৰা ষ্টাৰ্ট কৰিব লাগে মানে ডাইৰেক্ট ডাঙৰ ড্ৰিম কৰিব নালাগে ডাঙৰ ড্ৰিম হ'লে পূৰণ কেতিয়াও নহয় সেইকাৰণে সদায় সৰুৰ পৰা ষ্টাৰ্ট কৰিব লাগে ড্ৰিম আৰু চাব না যিটো টপ ফ্ল'ৰ ন এই টপ ফ্ল'ৰটো ফাৰ্ষ্ট ফ্ল'ৰ নোহোৱাকৈ কেতিয়াও নহয় ফাৰ্ষ্টত আমি ফাৰ্ষ্ট ফ্ল'ৰ বনাব লাগিব তাৰ পাছতে টপ ফ্ল'ৰটো হয় সেইটো কথা সদায় মনত ৰাখিব সেইকাৰণে সদায় ড্ৰিমবিলাক সৰুৰ পৰা ষ্টাৰ্ট কৰিব লাগে সৰুৰ পৰা ষ্টাৰ্ট কৰি কৰি ডাঙৰ বনাব লাগে ড্ৰিমবিলাক যদি আমি ড্ৰিমবিলাক ষ্টাৰ্টিঙতে ডাঙৰ কৰি দিওঁ এই ড্ৰিমটো পূৰণ হওঁতে বহুত টাইম লাগি যায় হয়তো কিছুমানৰ পূৰণ নহয় তো মনটো বেয়া লাগি যায় তেনেকৈ সেইকাৰণে সদায় ড্ৰিমবিলাক সৰুৰ পৰা ষ্টাৰ্ট কৰিব লাগে সৰুৰ পৰা ষ্টাৰ্ট কৰি মেহনত কৰিব লাগে ড্ৰিম পূৰা হৈ যায় আৰু ড্ৰিম এটা চাই বিচনাত শুই থাকিলে নহয় যে এদিন হ'লেও পূৰণ হ'ব এইটো ভাবি থাকিলে জিন্দগীত পূৰণ নহয় ড্ৰিম চাব লাগে আৰু ড্ৰিমটো পূৰা কৰাত পূৰা মেহনত কৰিব লাগে যিমান পাৰে শ্ব' অফৰ কাৰণে বস্তু কেতিয়াও ল'ব নালাগে কিছুমানে শ্ব' অফৰ কাৰণে আইফোন লয় দামী দামী বাইক লয় শ্ব' অফৰ কাৰণে ল'ব নালাগে নিজৰ ফালেও চাব লাগে যদি আপুনি শ্ব' অফ কৰি কেনে আইফোন এটা লয় ডাউন পে'মেণ্ট দি আইফোন এটা লৈছে চালটো দিছে ঠিকেই কিন্তু যেতিয়া EMIটো দিব লগা হয় ন মান্থত তেতিয়া আহি যায় বহুত মানুহ দেখা পাইছোঁ এনেকুৱা লাইফত শ্ব' অফৰ কাৰণে যেতিয়া কয় ডাউন পে'মেণ্ট দি কিনে বাইকটো ওলাই লৈছে কিন্তু লাষ্টত ন জিৰ' হোৱাৰ ভাবিছোঁ জিৰ' একদম কমত বিক্ৰী কৰিব লগা হৈছে বাইক ধুনীয়াকৈ ডাউন পে'মেণ্ট দি তো বাইকটো লৈ লয় লাষ্টত EMIটো দিব লাগে যায় মান্থত টেনশ্যন তাৰপাছত চাৰ্ভিচিং তাৰপাছত পেট্ৰল সেইকাৰণে শ্ব' অফৰ কাৰণে বস্তু ল'ব নালাগে শ্ব' অফৰ কাৰণে যদি বস্তু লয় এইফালেও নাথাকিল এইফালেও নাথাকিল আৰু এটা কথা কওঁ EMIত যেতিয়া বস্তু এটা লয় কিবা কাৰণত যদি মই মান্থলিত চেলেৰি নাপাওঁ তো মই ক'ৰ পৰা দিম সেই কথাটো ভাবি কিনে EMIত বস্তু ল'ব অ'কে অলৰাইট পাই গ'লোঁ KTM 6 mile আৰু লগৰকেইটা ভিতৰত ৰখি আছে বোলে শ্ব'ৰুম গৈছিলোঁ অলপ টাইম লাগিব বোলে লগৰকেইটাৰ চ' সেইকাৰণে ওলাই আহিলোঁ যেতিয়া হয় তেতিয়া গুচি যাম আৰু এতিয়া বাইকখন চাৰ্ভিচ চেণ্টাৰ থওঁ তাৰপিছত তাকিয়াৰ লগত হেলমেট ল'ব যাওঁ নহ'লে 12টা বাজি যাব দোকান বন্ধ হৈ যাব তাকিয়াৰ হেলমেট লোৱাই নহ'ব যদি জলদি আহিব বাইক লোৱা ভিডিঅ'টো বনাই দিম যদি আহি নাপাওঁতো নাই হেভি ট্ৰাফিক হেভি এইফালেদি যাব পাৰিলে বোল লেতেৰা আছে গুচিয়ে যাব একো নাই মোৰ বাইক নহয় এইটো তাকিয়াৰ বাইকটো লেতেৰা কৰি দিব যি তাকিয়াই বোলে এটা নতুন হেলমেট লয় চ' সেইকাৰণে হেলমেট ল'ব আহি গ'লোঁ KYT হেলমেট KYT অনলি গুৱাহাটীতে এভেলেবল আছে বৰ্তমান বাহিৰত এভেলেবল হোৱা নাই বাহিৰত এভেলেবল হৈ যাব বহুত জল্দিয়ে গুৱাহাটীতে অনলি এখন ষ্ট'ৰতে পায় এইখন বাকী ক'তো নাপায় যিমান বিচাৰিলেও নাপায় অনলি এখন ষ্ট'ৰতে পায় আৰু যিটো ষ্ট'ৰত গৈ আছোঁ এতিয়া তাত KYT বুলি নহয় আৰু বহুতকেইটা ধুনীয়া ধুনীয়া ভাল ভাল ব্ৰেণ্ডৰ হেলমেট আছে যদি হেলমেট লাভাৰ হয় এবাৰ আহি যাব বহুত ধুনীয়া ধুনীয়া হেলমেট পায় বহুত ধুনীয়া ধুনীয়া হেই ব্ৰো কি খবৰ হেলমেট কোনকেইটা এভেলেবল আছে এতিয়া KYTৰ NHK I'm walking around in the circle of life doing the things I know Okay all right hami to helmet to lolo Bilmola sky blue and yellow mix ase bahut dhuniya helmet hoy ar ei khale dekhai paise kiman khini helmet ase available jodi loy ahi jabo KYT বর্তমান এভেলেবল নাই আমি লব আছিলোঁ KYT কিন্তু ওয়ান মান মান পাছত KYT এভেলেবল হৈ যাব যদি লৈ আহি যাব আৰু বিলমৰাৰ এইকেইটা এভেলেবল আছে এতিয়া আৰু NHK এইকেইটা হেলমেট এভেলেবল আছে এইটো চাওঁ না পুৰা AGV টাইপ লাগি আছে আৰু যদি ৰাইডিং গিয়াৰ ল'ম বুলি ভাবিছে আহি যাব BBG আছে এইফালে এইফালে আছে Zues আৰু এইটো কি হয় SDI
এইটো আলপিনষ্টার তলত কি কি এভেলেবল আছে দেখালো এটা সব উপরত এটো আরো চালিয়া চালিয়া বস্তু এভেলেবল আছে এইকেইটা সব মোটোক্রসর কারণে ফ্লাই রেসিং এরো যদি কোনো পায় অফ রোডিং হেলমেট বিচারে ইয়াত আহি যাব ওকে অল রাইট হেলমেট লৈ লোৱা হৈ গ'ল এতিয়া গৈ আছোঁ ঘৰ আপোনালোকে যদি ল'ব বিচাৰে আহি যাব ভি আই পি ৰোডত ৰয়েল এনফিল্ড শ্ব'ৰুমটো পাৰ হৈ অলপ আগত গৈ ৰাইট চাইডে চাব দেখাই পাব ওকে অল ৰাইট তাকে হেলমেট লোৱা হৈ গ'ল তাকে এইফালে হাইৱে ৰাস্তা হৈ গুচি গ'ল মই এইফালে ওলাই আহিলোঁ যিটো লগৰ আজি বাইক ডেলিভাৰী লোৱা ডেট আছিলে কিন্তু আজি নহ'ব কাৰণ ছাৰ্ভাৰ ডাউন কাৰণে মনে ডাউন হৈ গ'ল বেচেৰা তোৰ একো নাই কালি লৈ ল'ব পাৰিব এতিয়া মই অলপ ওলাই যাওঁ ফাৰ্ষ্ট ইয়াতে চেক কৰাব লাগিব হাৱাটো ওকে অল ৰাইট লিকটো বাতি ল'লো এতিয়া লগৰ এটা আগত ৰখি আছে তাক লগ কৰোঁ ফাৰ্ষ্ট লগ কৰি লয় অলপ নেচাৰেল প্লেচত যাওঁ ধুনীয়া নেচাৰেল প্লেচ ৱেডাৰ বহুত ধুনীয়া হৈ আছে ওকে অল ৰাইট লগৰটোক লগ কৰি ল'লোঁ এতিয়া অলপ ওপৰলৈকে যাওঁ চাগে আজি পাম অলপ অফ ৰোডিং কাৰণ যোৱাকালি বৰষুণ দিছিল ন মজা লাগি যাব মজা এটা দ্ৰোণৰ কমি হৈছে মোৰ এতিয়া চাওঁ বহুত জল্দি আছে যদি পইচা অলপ মিলে দ্ৰোণ এটা ল'ব লাগিব যিহেতু নেচাৰেল প্লেচত গৈয়ে থাকোঁ দ্ৰোণ শ্বট নহ'লে ভাল নালাগে নেচাৰেল প্লেচত গৈ এইটো ইয়াৰ শ্বটটো বহুতকেইটা বস্তু লোৱাৰ প্লেনিং কৰি থৈছোঁ চাওঁ যোনকেইটা পাৰোঁ সেইকেইটা ল'ম লাহে লাহে সপোনবিলাক পূৰণ কৰি থাকিম আৰু ডাইৰেক্টটো নোৱাৰোঁ চ' এটা এটাকৈ পূৰণ কৰি থাকিম ফাৰ্ষ্ট এটা ল'ম তাৰপিছত আকৌ নেক্সটটোৰ কাৰণে কষ্ট কৰিম তাৰপিছত নেক্সটটো পূৰণ হ'লে আকৌ নেক্সটটো এনেকৈ লাহে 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 ষ্টেপবিলাক বঢ়াই গৈ ন ডাঙৰ কৰি থাকিব লাগে চ'কে অল ৰাইট গাছ আহিছিলোঁ অফ ৰোডিং কৰিম বুলি এইফালে কিন্তু সিমান এটা অফ ৰোডিং নাই কাৰণ ৰাস্তাবিলাক বহুত ঠিকেই কৰি দিলে বহুত দিন আগতে আহিছিলোঁ তাৰপিছত আজি আহিলোঁ আৰু মোৰ বেক চাইডে চব বম ডাঙৰ পানী টিংকি এটা বনাইছে বম ডাঙৰ এইটো ক'ভিডৰ কাৰণে অলপ এতিয়া বন্ধ হৈ আছে ক'ভিড যেতিয়া নৰ্মেল হৈ যাব আকৌ চাগে কাম ষ্টাৰ্ট হৈ যাব ইয়াত আৰু এতিয়া মজা ভিউ দেখাই এইফালে চাওক ভিউ ও মাই গড কি চালিয়া লাগি আছে ভিউ আৰু ইয়াৰ পৰা এই যিটো গান্ধী মণ্ডপত যিটো ফ্লেগ লগোৱা আছে আমাৰ ইণ্ডিয়াৰ ফ্লেগ সেই ফ্লেগটো দেখা পায় আৰু এইফালে ব্ৰহ্মপুত্ৰ নদী তাৰ ইফালে যিটো উমানন্দ আছে উমানন্দ তাৰপিছত দৌল গোবিন্দ মন্দিৰ গোটেইখিনি দেখা পায় ইয়াৰ পৰা গোটেই গুৱাহাটীৰ ভিউ দেখা পায় এতিয়া ইয়াৰ পৰা ওলাওঁ অলপ আগত গৈ ফটো শ্বুট কৰিম মোৰ সঁচাকৈ ধুনীয়া লাগি আছে বহুত ধুনীয়া লাগি আছে প্লেচটো মই দ্ৰোণ মিছ কৰি আছোঁ দ্ৰোণ বহুত জল্দিয়ে ল'ব লাগিব দ্ৰোণটো আৰু আপোনালোকে যদি ইয়াতে আহে আহিব পাৰে গুৱাহাটীতে আছে কাৰ্গিল বুলি কয় প্লেচটোৰ নাম লগৰটোৰ বাইকটো ইয়াতে থৈ দিলোঁ আৰু মোৰ ডমিনাৰখন এতিয়া ওপৰলৈকে লৈ যাম মজা মজা ফটোগ্ৰাফী কৰিম আজি মজা মজা বহুত দিন হ'ল ইনষ্টাগ্ৰামত ফটো আপলোড কৰাই নাই শ্লিপ নকৰিলে হ'ল ধুনীয়াকৈ লৈ যাম ওপৰলৈকে যোৱাকালি বৰষুণ দিছিল না বেয়া শ্লিপ কৰি আছে একদম ওপৰলৈকে লৈ যাম বুলি আছোঁ চাওঁ পাৰোঁনে নোৱাৰোঁ বহুত কষ্ট কৰি ইয়ালৈকে আহিলোঁ উঠিব নোৱাৰি আৰু বেয়া শ্লিপ কৰি আছে টাৰ্জান টাৰ্জান লুক এট দিছ গাই লুক এট দিছ দিছ ইজ লোকেল টাৰ্জান লুক এট দিছ গাই লুক এট দিছ দিছ ইজ লোকেল টাৰ্জান ইন গুৱাহাটী ৰাইট নাও চ'কে অল ৰাইট বাইকটো তলত থৈ দিলোঁ সেই তাতে থৈ দিছোঁ বাইকটো তাৰপিছত আমি জঁপিয়াই জঁপিয়াই ওপৰলৈ আহিছোঁ চাওক চাৰি চাৰিয়ে গছে গছ ধুনীয়া প্ৰকৃতিৰ মাজত আছোঁ নেচাৰৰ মাজত গমে পায় নেচাৰ বহুত ভাল পাওঁ বুলি আৰু ইয়াতে এতিয়া ধুনীয়া ধুনীয়া ফটো ক্লিক কৰোঁ আৰু এইটো ব্লগ ইয়াতে এণ্ড কৰিছোঁ লগ পাইছোঁ নেক্সট ব্লগত আৰু টেনকে বহুত ওচৰতে আছে টেনকে কৰি দিয়ক চ' এইখিনি আছিল আজি ব্লগ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি চেনেলটো নতুনকৈ আছে ছাবস্ক্ৰাইব কৰিব টিল দেন বাই বাই টাটা লাভ ইউ অল